দৃশ্য এক তামোল পাণ আগবঢ়াই প্ৰাৰ্থনা কৰিছে এই সকল মহিলাই। দৃশ্য দুই, ইমান যে বস্তুবোৰ দাম হৈছে, আলুকে কিনো নে দাইলকে কিনো নে, আজি চকে খাবলৈ নে গেছকে ভৰাওঁ, এইটো গেছ ভৰাবলৈ এটা মানে পইচা নাই, কি কৰো, মই মানে একদম মাথায় কাম নকৰা হৈছে, ল'ৰা স্কুললৈ পঠিয়াব লাগে, সময়মতে এইবিলাক কাইলৈ পৰা পৰীক্ষা আছে। এই দৃশ্য দুটা দেখিয়ে হয়তো আপুনি বুজি পাইছে কিহৰ বাবে এইসকল মহিলাৰ ৰাজপথন হয় চিলিণ্ডাৰে কন্দুৱাইছে। মূল্য বৃদ্ধিয়ে কোঙা কৰিছে, পৰিৱৰ্তনৰ নামত মুঠৰ ওপৰত চৰকাৰৰ লুণ্ঠন। মূল্য বৃদ্ধিৰ বিৰুদ্ধে ৰাজ্যজুৰি প্ৰতিবাদ হৈছে, বিৰোধীয়েও সমালোচনা কৰিছে চৰকাৰক, পিছে শাসক পক্ষই মূল্য বৃদ্ধিৰ কথা শুনিবই যেন বিচৰা নাই, যাৰ বাবে এনেদৰে অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰিলে এইসকল মহিলাই। আমগুৰিৰ দেওধাই গাঁৱত দেৱ দেৱীৰ পূজা নহয়, চিলিণ্ডাৰৰ পূজা। ঘৰুৱা ৰন্ধন গেছৰ চিলিণ্ডাৰত 50 টকাকৈ বৃদ্ধি পোৱাৰ লগে লগে আমগুৰিৰ দেওধাই গাঁৱৰ মহিলাসকল এনেদৰে পথলৈ ওলাই আহি সাব্যস্ত কৰিলে প্ৰতিবাদ, শ্লোগান দিলে চৰকাৰৰ বিৰুদ্ধে। আমি গেছ চিলিণ্ডাৰ মুখৰ আগত সন্মুখত লৈ ধূপ ধূনা জ্বলাই আমি চৰকাৰক প্ৰতিবাদ জনাইছোঁ, কাৰণ চৰকাৰ বিজেপি চৰকাৰ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। এতিয়া প্ৰত্যেক দিনে গেছ চিলিণ্ডাৰ বাঢ়িছে, আজি 50 টকা বাঢ়িছে চিলিণ্ডাৰ, 50 টকা গেছ গিলতহে বাঢ়িছে, আমাৰ ইয়াত পল্লিমুখত ল'ব লাগিব 1100 টকা দি। আমাৰ অৰুণোদয় চৰকাৰে অৰুণোদয় আঁচনি দিছে 1000 টকাহে, আমি দাইল তেলিকা কিনিম নে আমি চিলিণ্ডাৰ কিনিম, চিলিণ্ডাৰ 1100 টকা লৈ আমি কোনফালে চলাম আপুনি কওকচোন, আমাৰ ল'ৰা ছোৱালীকে আমি পঢ়াম নে আমি দাইল তেলেই আনিম নে কোনটো আনি কোনফালে আনিম, কোনটো বস্তু আমি মিলাম ঘৰখন চলাবলৈ হ'লে, আমি সম্পূৰ্ণৰূপে চৰকাৰ ব্যৰ্থ হৈছে। আৰু চৰকাৰ মানে কি কয়, এই লংকালে যে গৈছে চৰকাৰীসকল লংকালে গৈছে, লংকালে যি যায় সি ৰাৱণ হয়, কিন্তু ৰাৱণ হৈ এতিয়া ৰাৱণগিৰি কৰি আছে আৰু আমাৰ ওপৰত। অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ লগতে ঘৰুৱা ৰন্ধন গেছ চিলিণ্ডাৰৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে এনেদৰে সৰব হৈ পৰিল মহিলাসকল। আমগুৰিৰ পৰা অনুৰাগ শইকীয়া, দ্য নিউজ প্লাছ।